পুৰুষ আৰু মহিলাৰ বাবে পুনৰ নতুনকৈ পথ মুকলি হৈছে। হেড কনষ্টেবলৰ পথ মুকলি হৈছে, টোটেল পথ 248। যিসকল ল'ৰা ছোৱালী মিনিমাম 12 পাছ, ছায়েন্স, কমাৰ্চ বা আৰ্টছৰ পৰা, সেইসকল ল'ৰা ছোৱালী অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। যদি কেণ্ডিডেটৰ এতিয়ালৈকে কোনো ধৰণৰ জবৰ অভিজ্ঞতা নাই, মানে ফ্ৰেছাৰ কেণ্ডিডেট, সেইসকল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। প্ৰথমতে জানি লওক যে এইটো কোনটো বিভাগত পথ মুকলি হৈছে। বিভাগটোৰ নাম হ'ল ITBB। ITBB মানে হ'ল ইণ্ডো টিবেটান বৰ্ডাৰ পুলিচ ফ'ৰ্চ, চমুকৈ ITBP বুলি কোৱা হয়। নেম অফ পোষ্ট অৰ্থাৎ পোষ্টৰ নাম হ'ল হেড কনষ্টেবল। টোটেল পথ মুকলি হৈছে 248। আৰু ইয়াতে উল্লেখ কৰিছে আৰম্ভণি চেলাৰী হ'ব 25,500ৰ পৰা 81,100। আৰু ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে, হেড কনষ্টেবল মেল কেণ্ডিডেটৰ টোটেল ভেকেঞ্চি আছে 135। ইয়াত যিকোনো কেটেগৰীৰ মেল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। তাৰপিছত ইয়াতে চাওক, হেড কনষ্টেবল ফিমেল কেণ্ডিডেটৰ 23 পোষ্ট আছে। এই 23 পোষ্টত যিকোনো কেটেগৰীৰ ফিমেল কেণ্ডিডেট ফৰ্ম ফিল আপ কৰিব পাৰিব। আৰু ইয়াতে চাওক, হেড কনষ্টেবল LDCA ইয়াত অনলি ছাৰ্ভিং পাৰ্চনেল কেণ্ডিডেট এপ্লাই কৰিব পাৰিব। এতিয়া জানি লওক হেড কনষ্টেবল এই পোষ্টত আবেদন কৰিবলৈ কি পাছ কৰা হ'ব লাগিব। ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেটৰ 10+2 মানে HS পাছ অৰ্থাৎ 12 পাছ, যিসকল কেণ্ডিডেট 12 পাছ কৰিছে সেইসকল কেণ্ডিডেট অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব। আবেদন কৰা প্ৰাৰ্থীৰ বয়স হ'ব লাগিব 18 বছৰ পৰা 25 বছৰ ভিতৰত হ'ব লাগিব। আৰু ইয়াত ৰিলেক্সেশ্যন নটিফিকেশ্যনত চাব পাৰিব। আৰু ইয়াতে ইম্পৰ্টেণ্ট পইণ্ট উল্লেখ কৰিছে, টাইপিং স্পীড 35 word per minute, ইংলিছ বা হিন্দী। ইয়াতে কৈছে যে কম্পিউটাৰত টাইপিং কৰিব দিব তেতিয়া 1 মিনিটত 35 word লিখিব লাগিব, টাইপিং কৰিব লাগিব হিন্দী বা ইংৰাজী। তাৰপিছত ইয়াতে চালক ইয়াতে উল্লেখ কৰিছে কেণ্ডিডেটৰ ছেলেকশ্যন প্ৰচেছৰ তথ্য। ইয়াতে কৈছে ফিজিকেল এফিচিয়েঞ্চি টেষ্ট হ'ব, তাৰপিছত ফিজিকেল ষ্টেণ্ডাৰ্ড টেষ্ট হ'ব, তাৰপিছত ৰিটন এক্সামিনেশ্যন, স্কিল টেষ্ট, মেডিকেল এক্সামিনেশ্যন, ডকুমেণ্টছ ভেৰিফিকেশ্যন, এইখিনি তথ্য ইয়াত জনাই দিছে। এইটো হ'ল ছেলেকশ্যন প্ৰচেছৰ তথ্য। যেতিয়া কেণ্ডিডেট অনলাইন এপ্লিকেশ্যন ফৰ্ম ফিল আপ কৰিব তেতিয়া কেণ্ডিডেটৰ জেনেৰেল OBC EWS কেটেগৰীৰ 100 পে'মেণ্ট কৰিব লাগিব। আৰু SC ST বা এক্স ছাৰ্ভিচমেনৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। ফিমেল কেণ্ডিডেটৰ অৰ্থাৎ ছোৱালী কেণ্ডিডেটৰ কোনো ধৰণৰ এপ্লিকেশ্যন ফি দিব নালাগে। আৰু ইয়াতে চালক কিছুমান ইম্পৰ্টেণ্ট ডেট উল্লেখ কৰিছে, অনলাইন ফৰ্ম ফিল আপ কৰিব পাৰিব জুন মাহৰ 8 তাৰিখৰ পৰা, লাষ্ট ডেট হ'ল জুলাই মাহৰ 7 তাৰিখ। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, লিংকত ক্লিক কৰি তথ্যখিনি এবাৰ চাই লওক। তাৰপিছত জুন মাহৰ 8 তাৰিখৰ পৰা যেতিয়া ফৰ্ম ফিল আপৰ লিংক একটিভ হ'ব তেতিয়াই ফৰ্ম ফিল আপ কৰিব পাৰিব। এতিয়া কাম কৰক, এই ভিডিঅ'ৰ ডিছক্ৰিপশ্যনত লিংক দিছোঁ, এতিয়াই চেক কৰক।